ভয়ংকৰী বানৰ মাজতে গহপুৰত পথ দুৰ্ঘটনা মথৰি খহি বাইক সহ চত্ৰং নৈত সোমাল গৈ যুৱক হঠাৎ নৈৰ মথৰি খহাৰ ফলতেই ঘটিল ভয়াবহ দুৰ্ঘটনা 3.5 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছিল মথৰি নিৰ্মাণৰ পিছতেই খহি পৰিল কোটি টকীয়া মথৰিটো ফেনে ফুটুকাৰে বাঢ়ি অহা চত্ৰং নৈৰ মাজত পৰিল বাইক প্ৰবল সোঁতত উঠি গ'ল বাইক আৰোহী অতি বিপদজনকভাৱে নৈত পৰা বাইক উদ্ধাৰৰ চেষ্টা ৰছীৰে বান্ধি চলিছে উদ্ধাৰ কাৰ্য নৈখনৰ ওপৰৰ পৰা ৰছীৰে টানিছে পানীত পৰা বাইকখন এজনে পানীত নামি বাইকখন ঠেলি ঠেলি পাৰলৈ তুলিছে মথৰি খহি যোৱাৰ ফলতেই ঘটিল ভয়ংকৰ দুৰ্ঘটনাটো 3.5 কোটি টকাৰে নিৰ্মাণ কৰা মথাউৰিৰ দুৰৱস্থা চাওক নৈৰ প্ৰবল সোঁতে উটুৱাই নিছে মথাউৰি নিৰ্মাণৰ পিছতেই ভাগিল মথাউৰিটো আৰু বিধ্বস্ত মথাউৰিৰ পাৰেৰেই যাওঁতেই ঘটি গ'ল অঘটন পিছে সৌভাগ্যবশতঃ প্ৰাণ ৰক্ষা পৰিল নৈৰ মাজত বাগৰি পৰা বাইক আৰোহীৰ গহপুৰৰ পৰা বিশ্বজ্যোতি সেনাপতি DY365